জব নিউজৰ সোমবাৰী এপিছডলৈ আপোনালোকক স্বাগতম জনাইছোঁ, য'ত আমি আলোচনা কৰোঁ সপ্তাহটোত অহা সকলোবোৰ লেটেষ্ট জব নটিফিকেশ্যনৰ বিষয়ে একেলগে। বন্ধুসকলে, আপোনাৰ ফাৰ্ষ্ট নটিফিকেশ্যন প্ৰকাশ পাইছে LIC পৰা। পষ্টৰ নাম হৈছে এছিষ্টেণ্ট এডমিনিষ্ট্ৰেটিভ অফিচাৰ। পষ্টত ওলাইছে 300টা, ইয়াৰে যদি আমি চাওঁ কেটেগৰী ৱাইজ, আনৰিজাৰ্ভত আছে 112টা, EWSত আছে 27টা, OBCত আছে 84টা, ST আছে 27টা, SC আছে 50টা পষ্ট। পে স্কেল আপোনালোকৰ দৰমহা আপোনালোকৰ হ'ব 56,600 টকাৰ পৰা 1,02,090 টকাৰ ভিতৰত, আৰু বেচিক পে আপোনালোকৰ 53,600 টকা। আপোনালোকৰ 21-30ৰ ভিতৰত বিচাৰিছে, মানে আপোনালোকৰ জন্ম 2 জানুৱাৰী 1993 পৰা 1 জানুৱাৰী 2002 চনৰ ভিতৰত হ'ব লাগিব। আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্ট চায়েন্স কমাৰ্চ আপুনি যিকোনো ৰাব পাৰে, আৰু এপ্লিকেশ্যন ফিজ পে কৰিব লাগিব SC ST PWD 85 টকা, আৰু বাকী সকলো কেণ্ডিডেটে পে কৰিব লাগিব 700 টকা এপ্লিকেশ্যন ফিজ, যি আপোনালোকে অনলাইন থ্ৰুৰে পেমেণ্ট কৰিব পাৰিব। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অনলাইন এপ্লাই কৰিব পাৰিব LIC অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই। মন দিব, ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে 15 জানুৱাৰীৰ পৰা, আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 31 জানুৱাৰী। আগবাঢ়িছোঁ এসপ্তাহৰ নেক্সট নটিফিকেশ্যনৰ ফালে। প্ৰকাশ পাইছে চিভিল ডিফেন্স এণ্ড হোম গাৰ্ডছৰ পৰা। পষ্টৰ নাম হৈছে হাভিলদাৰ। পষ্টত আছে 37টা, ইয়াতে কেটেগৰী ৱাইজ দিয়া হৈছে, আপোনালোকে চাই ল'ব পাৰিব। পে স্কেল 14,000 পৰা 60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে 6,800 টকা। নটিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ বা তাৰ সমপৰ্যায়ৰ। ইয়াতে আদাৰ কোৱালিফিকেশ্যন মিনিমাম বিচাৰিছে NCC বি চাৰ্টিফিকেট। নেক্সট পষ্টৰ নাম হৈছে কনষ্টেবল গ্ৰেড 3। পষ্টত আছে 211টা, স্কেল 14,000 পৰা 60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে 5,600 টকা। কোৱালিফিকেশ্যন মেট্ৰিক পাছ বা তাৰ সমপৰ্যায়ৰ। এই ক্ষেত্ৰত আপোনালোকৰ হোম গাৰ্ডছ বা মিনিমাম NCCৰ এই চাৰ্টিফিকেট থাকিব লাগিব। নেক্সট পষ্টৰ নাম হৈছে প্লাটুন কমাণ্ডাৰ। পষ্টত আছে 4টা, কেটেগৰী ৱাইজ ইয়াতে দিয়া হৈ আছে, আপোনালোকে ভিডিঅ'টো পষ্ট কৰি চাব পাৰিব। দৰমহা 14,000 পৰা 60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে 8,700 টকা। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্ট চায়েন্স কমাৰ্চ আপুনি যিকোনোৰে হ'ব পাৰে। আদাৰ কোৱালিফিকেশ্যন NCC বি চাৰ্টিফিকেট বা হোম গাৰ্ডৰ ট্ৰেইনিং চাৰ্টিফিকেট আপোনালোকৰ থাকিব লাগিব। এমপ্লয়মেণ্ট এক্সচেঞ্জত নিজকে ৰেজিষ্টাৰ কৰাৰ বাহিৰেও লোকেল আপোনালোকে অসমীয়া ভালদৰে ক'ব পৰা হ'ব লাগিব। বয়স 18-40ৰ ভিতৰত বিচাৰিছে। আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। ইয়াত এপ্লিকেশ্যন ফিজ আপোনালোকে কোনো ধৰণৰ পে কৰিব নালাগে। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, SLPRB অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই। মন দিব, পষ্ট অনুসৰি ইয়াৰ অনলাইন এপ্লাইৰ ডেটো বেলেগ বেলেগ। যদি আপোনালোকে হাভালদাৰ পষ্টৰ কাৰণে এপ্লাই কৰিম বুলি ভাবিছে, এপ্লাই ষ্টাৰ্ট হৈছে 2 জানুৱাৰীৰ পৰা, আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 31 জানুৱাৰী। কনষ্টেবল পষ্টৰ কাৰণে 7 জানুৱাৰীৰ পৰা ষ্টাৰ্ট হৈছে, এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 5 ফেব্ৰুৱাৰী। আৰু প্লাটুন কমাণ্ডাৰৰ কাৰণে এপ্লাই ষ্টাৰ্ট হৈছে 5 জানুৱাৰীৰ পৰা, আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 3 ফেব্ৰুৱাৰী। নেক্সট নটিফিকেশ্যন প্ৰকাশ পাইছে প্ৰিজন ডিপাৰ্টমেণ্টৰ পৰা। পষ্টৰ নাম হৈছে এছিষ্টেণ্ট জেইলৰ। বৰ্তমান এপ্লাই চলি আছে, টোটেল পষ্ট আছে 32টা, ইয়াতে মেলৰ কাৰণে আছে 31টা, আৰু ফিমেলৰ কাৰণে আছে 1টা পষ্ট। স্কিল 14,000 পৰা 60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে 8,700 টকা। বয়স আপোনালোকৰ 21-40ৰ ভিতৰত। আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্ট চায়েন্স কমাৰ্চ আপুনি যিকোনো ৰাব পাৰে। এপ্লাই আপোনালোকে SLPRB অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব। এপ্লাই ষ্টাৰ্ট হৈছে 7 জানুৱাৰীৰ পৰা, আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 5 ফেব্ৰুৱাৰী। এক্সাইজ ডিপাৰ্টমেণ্টৰ পৰা যি নটিফিকেশ্যন আহিছিলে, ইয়াৰো এপ্লাই ষ্টাৰ্ট হৈছে। এক্সাইজ ডিপাৰ্টমেণ্টৰ টোটেল কনষ্টেবল পষ্ট আছে 222টা। পে স্কেল 14,000 পৰা 49,000ৰ ভিতৰত, আৰু গ্ৰেড পে 5,000 টকা। বয়স 18-30ৰ ভিতৰত, আৰু কোৱালিফিকেশ্যন মেট্ৰিক পাছ। এপ্লাই ষ্টাৰ্ট হৈছে 10 জানুৱাৰীৰ পৰা, আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 8 ফেব্ৰুৱাৰী। আনহাতে আছাম পুলিচৰো নটিফিকেশ্যন প্ৰকাশ পাইছিলে গ্ৰেড 4ৰ। বৰ্তমান এপ্লাই চলি আছে 928টা পষ্টৰ কাৰণে। ইয়াতো কোৱালিফিকেশ্যন মিনিমাম বিচাৰিছে 8 পাছ, আৰু মেক্সিমাম আপোনালোকে হাই ছেকেণ্ডেৰী পাছ হ'লে এপ্লাই কৰিব পাৰিব। SLPRB অফিচিয়েল ৱেবছাইটৰ পৰা এপ্লাই ষ্টাৰ্ট হৈছিল 10 জানুৱাৰীৰ পৰা, আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 8 ফেব্ৰুৱাৰী। বন্ধুসকল, আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব। যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে, আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট সোমবাৰে আকৌবাৰ লগ পাম এনেধৰণৰ লেটেষ্ট জব নটিফিকেশ্যনৰ সৈতে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় অসম।